হেল্ল' গৈছে আপোনাক আনদিনা দৰে আজি যিটো প্লেটফৰ্মলৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকক আলোচনা কৰিম এই হেডফোনত আপোনালোকৰ এই ৰাউণ্ড ৰাউণ্ড কিয় থাকে আপোনাৰ এই হেডফোনত ৰাউণ্ড ৰাউণ্ড যিটো শ্বেপ থাকে ইয়াত আপোনাৰ কিছুমান কম থাকিব কিছুমান বেছি থাকিব আচলতে এই কিয় থাকে আপুনি যেতিয়া এডাল বজাৰৰ পৰা হেডফোন কিনি আনিব হয়তো আপুনি তাত গান শুনিব পাৰে কিন্তু কথা পাতিব নোৱাৰে কিয় বাৰু তেনেকুৱা হয় আপুনি এই ভিডিঅ'টো চাই থাকক আপোনাক হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি দিছোঁ আপুনি হেডফোন কিনি কেইটাত ঠগ নাখাব মই যে আপোনালোকৰ হেডফোনে এনেকুৱা কিয় প্ৰব্লেম পায় বা এনেকুৱা কিয় আপোনালোকৰ এই মাথাকৈ তেনেকুৱা দৰ দৰ থাকে কিছুমান কম থাকে কিছুমান বেছি থাকে সকলোখিনি কথা এই ভিডিঅ'টোত ক'বলৈ চেষ্টা কৰিম আহক তেনেহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ কিন্তু আজিৰ পৰা কিছু বছৰ আগতে যদি আমি এটা মোবাইল কিনো তেতিয়া আমাৰ এডাল হেডফোন হৈছিল কিন্তু বৰ্তমান যুগত যদি আপুনি এটা মোবাইল কিনে তাত কোনো হেডফোন নাহে আমি তেতিয়া কি কৰোঁ বজাৰৰ পৰাডাল হেডফোন কিনে নোৱাৰোঁ হেডফোনডাল আমি ব্যৱহাৰ কৰিব চাওঁ কিন্তু তাত কিছু গান শুনিব বুলি কিন্তু কথা পাতিব নোৱাৰোঁ কথা পাতিব সেইটো কাৰণে আৰু আপোনালোকৰ এই হেডফোনত যিটো ঘাট ঘাট আছে বা ৰাউণ্ড ৰাউণ্ড শ্বেপ আছে এইটো এইটোত আপোনালোকৰ বহুত কথা থাকে আপুনি যদি এইটোৰ কথা জানি লয় তেতিয়াহ'লে আপুনি কেতিয়াও হেডফোনত ঠগ নাখাব বা আপুনি গোটেই কথা জানি ল'ব আপোনাৰ মাইকটোৱে কাম কৰে নে আপোনালোকৰ এই কথা কিয় দিছে মানে সেই হেডফোনডাল বা বজাৰতে আপুনি এটা নতুন হেডফোন কিনিব গ'লে তাত আপোনালোকে এনেকুৱা তিনিটা ৰাউণ্ড শ্বেপ দেখিব কিছুমান আপোনালোকে দুটাও দেখিব যিটোত আপোনালোকৰ দুটা দেখিব হয়তো তাত আপোনালোকৰ মাইকটো কাম নকৰিব মাইকটো মানে আপোনালোকে যিটো ফোন কৰিলে কথা কোৱা যায় ন সেইটো আপোনালোকৰ নাথাকিব নুশুনিব পাৰে বা থাকিব পাৰে কিন্তু আপোনালোকৰ কোনোবাই নুশুনিব পাৰে মানে কথাও ক'লে বুজিছা আপোনালোকে এইটো বস্তু সদায় চাই ল'ব তিনিটা ৰাউণ্ড শ্বেপ থাকিব তিনিটা ৰাউণ্ড শ্বেপত আপোনাৰ এনেকুৱা ডট ডট থাকিব তিনিটা ৰাউণ্ড শ্বেপত যদি আপোনালোকৰ দুটা আছে তেতিয়া নিকিনিব আপোনালোকে যদি হোম থিয়েটাৰত প'ৰ্ডাল দেখিছে ন তাত আপোনালোকৰ দুটা দেখিব ৰাউণ্ডশ্বেপ আৰু যদি কিছুমান আপোনালোকৰ দুটাও দেখিব হেডফোনটো আপোনালোকৰ দুটা থকা আছে সেই হেডফোনডাল আপোনালোকে নিকিনিব কিয়নো তাত আপোনাৰ মাইকটো কাম নকৰিব আপুনি এনেকুৱা তিনিটা ৰাউণ্ড শ্বেপ দেখিব তিনিটা ৰাউণ্ড শ্বেপ থাকিবলৈ কিনিব এইটো কাৰণতে আপোনালোকৰ যিটো আপোনালোকৰ হেডফোনত আৰ এল থাকে ন কাৰণত যিটো লগায় দুয়োটা ছাইডে তাত আপোনালোকে দেখিব এল আৰু আৰ লিখা থাকে এল আৰু আপোনালোকে ইয়াতে ধৰিব পাৰিব আচলতে থাকে নে নাথাকে আপোনাৰ যিটো ওপৰৰ ছাইডটো আছে ইয়াত আপোনালোকৰ থাকিব এল ওপৰৰখিনি এল নেক্সটটো আপোনালোকৰ আৰ তেতিয়া তাৰে মাজতো আপোনালোকে গ্ৰাউণ্ড গ্ৰাউণ্ডটো আপোনালোকৰ যিটো মিডিয়াম ৰেঞ্জত ফোন গানটো শুনি ম থাকে ন ইকুৱেল হৈ থাকিব দুয়োটা কাণতে সেইটো এল নেক্সটটো দেখিব আপোনাৰ একদম যিটো আপোনাৰ ওপৰত আছে সেইটো মাইকৰ কাৰণে যদি আপোনালোকৰ তিনিওটা চিষ্টেম আছে তেতিয়াহ'লে আপুনি সেই হেডফোনডাল কিনিব আপোনাৰ যদি তিনিটা চিষ্টেম আপোনাৰ সেই হেডফোনডাল পাৰফেক্ট হ'ব আৰু আপুনি ইউজ কৰাৰ কাৰণে কোনো অসুবিধা নাপাব আপুনি এটা গম পালে হেডফোনত এনেকুৱা ধৰণৰ তিনিটা ডাক কিয় থাকে বা তিনিটা ৰাউণ্ড শ্বেপ কিয় থাকে আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়া লাইক বটনৰ এটা লাইক কৰি দিব আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ মোৰ চেনেলটো আপোনালোকক ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনাৰ বহুমূল্য সময়লৈ মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ